বিশ্বনাথ চাৰিআলি চহৰৰ মাজমজিয়াত থকা আৰ পি প্লাজা নামৰ বাণিজ্যিক কেন্দ্ৰটো কোভিড হটস্পটত পৰিণত হৈছে। বাণিজ্যিক কমপ্লেক্সটোত থকা আই আই এফ এল বেংকৰ পাঁচজন বিষয়া কৰ্মচাৰী কোভিড নাইণ্টিনত আক্ৰান্ত হোৱাৰ পিছত কমপ্লেক্সটোত থকা পিনাকল ডায়েগনষ্টিক্স লেবৰেটৰীৰ দুজনকৈ কৰ্মচাৰী আক্ৰান্ত হৈছে কৰোণাত। উল্লেখযোগ্য যে যোৱা 16 জুলাইত আই আই এফ এল বেংকৰ কৈলাশ গান্ধীয়া নামৰ এজন কৰ্মচাৰী কোভিড নাইণ্টিনত আক্ৰান্ত হৈছিল। ইয়াৰ পিছতে প্ৰশাসনে কমপ্লেক্সটোক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছিল, কিন্তু প্ৰশাসনৰ নিৰ্দেশ অমান্য কৰি পিনাকল ডায়েগনষ্টিক্স লেবৰেটৰীত যোৱা 19 জুলাইলৈ চলি আছিল কাম। আনকি গৰ্ভৱতী মহিলাৰ বিভিন্ন পৰীক্ষাও সম্পন্ন হৈছিল। কোভিড নাইণ্টিনত আক্ৰান্ত লেবৰেটৰী টেকনিচিয়ান দুজনে বহু লোকৰ ঘৰলৈ গৈ তেজ আদিৰ নমুনা সংগ্ৰহ কৰিছিল। এই লেবৰেটৰীৰ পৰা বহু লোকলৈ কৰোণা সংক্ৰমণৰ আশংকা কৰা হৈছে। বিশ্বনাথ চাৰিআলি চহৰৰ মাজমজিয়াত থকা আৰ পি প্লাজা নামৰ বাণিজ্যিক কেন্দ্ৰটো এতিয়া কোভিড হটস্পটত পৰিণত হৈছে। বাণিজ্যিক কমপ্লেক্সটোত থকা আই আই এফ এল বেংকৰ পাঁচজন বিষয়া কৰ্মচাৰী কোভিড নাইণ্টিনত আক্ৰান্ত হোৱাৰ পিছত কমপ্লেক্সটোত থকা পিনাকল ডায়েগনষ্টিক্স লেবৰেটৰীৰ দুজনকৈ কৰ্মচাৰী আক্ৰান্ত হৈছে কৰোণাত। উল্লেখযোগ্য যে যোৱা 16 জুলাইত আই আই এফ এল বেংকৰ কৈলাশ গান্ধীয়া নামৰ এজন কৰ্মচাৰী কোভিড নাইণ্টিনত আক্ৰান্ত হৈছিল আৰু ইয়াৰ পিছতে প্ৰশাসনে কমপ্লেক্সটোক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছিল, কিন্তু প্ৰশাসনৰ নিৰ্দেশ অমান্য কৰি পিনাকল ডায়েগনষ্টিক্স লেবৰেটৰীত যোৱা 19 জুলাইলৈ চলি আছিল কাম। আনকি গৰ্ভৱতী মহিলাৰ বিভিন্ন পৰীক্ষাও সম্পন্ন হৈছিল। কোভিড নাইণ্টিনত আক্ৰান্ত লেবৰেটৰী টেকনিচিয়ান দুজনে বহু লোকৰ ঘৰলৈ গৈ তেজ আদিৰ নমুনা সংগ্ৰহ কৰিছিল আৰু এই লেবৰেটৰীৰ পৰা বহু লোকলৈ কৰোণা সংক্ৰমণৰ আশংকা কৰা হৈছে। আৰু এই সন্দৰ্ভত অধিক খবৰ জানিবলৈ এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক হেমন্ত শইকীয়াৰ সৈতে। হেমন্ত, এক ভয়ংকৰ খবৰ, কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছিল কিন্তু তাৰ পিছতো যি পিনাকল ডায়েগনষ্টিক্স চেণ্টাৰ আছিল তাৰ দুজনকৈ কোভিড নাইণ্টিনত আক্ৰান্ত হৈছে, তেওঁলোকে বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰিছিল, গতিকে এক ভয়ংকৰ খবৰ, বিভিন্নজনলৈ সংক্ৰমণ হোৱাৰ আশংকা। হয় মেদিনী, আচলতে ভয়ংকৰ খবৰ বুলি পৰিগণিত হৈছে কাৰণ বিশ্বনাথ চাৰিআলি চহৰৰ মাজমজিয়াৰ মোৰ পাছফালে যিটো আপোনালোকে কমপ্লেক্স দেখিছে এই কমপ্লেক্সটোৱে হৈছে আৰ পি প্লাজা আৰু এই আৰ পি প্লাজা এতিয়া বিশ্বনাথ চাৰিআলিৰ যি কোভিড হটস্পট হিচাপে পৰিগণিত হৈছে, কিয়নো প্ৰথম অৱস্থাত এই যি কমপ্লেক্সটো সেই কমপ্লেক্সটোত থকা আই আই এফ এল ইয়াৰ পাছত শান্তনুৱে দেখুৱাইছে এই আই আই এফ এল বেংকটোৰ পাঁচজনকৈ কৰ্মচাৰী কোভিডত আক্ৰান্ত হৈছিল আৰু তাৰপিছতে কালি নিশা যি খবৰ আহিছে সেইমতে পিনাকল ডায়েগনষ্টিক্স যি লেব আছে সেই লেবটো ইয়াৰ পাছত শান্তনুৱে দেখুৱাইছে ইয়াৰ সেই লেবটোৰ দুজনকৈ আচলতে লেবৰেটৰী টেকনিচিয়ান এই যি কোভিডত আক্ৰান্ত হৈছে আৰু তেওঁলোক হৈছে নাগশংকৰৰ যে পুলকজ্যোতি শইকীয়া আৰু গলিয়া গাঁৱৰ অচিন ঠিং এই দুজন কোভিডত আক্ৰান্ত হৈছে আৰু এই ঘটনাই আচলতে ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে, আতংকৰ সৃষ্টি কৰিছে, কিয়নো বিশ্বনাথ চাৰিআলিৰ যি এই লেবটোলৈ বিভিন্ন ৰোগী আহে আৰু গৰ্ভৱতী মহিলাকে আদি কৰি বিভিন্ন ইয়ালৈ আচলতে ৰোগীয়ে নিজৰ বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰিবলৈ ইয়ালৈ আহে আৰু উল্লেখযোগ্য যে যি আই আই এফ এল নামৰ যিটো বেংক আছিলে সেই বেংকটোৰ প্ৰথম 16 তাৰিখে যি আচলতে কৈলাশ গান্ধীয়া নামৰ যিজন কৰ্মচাৰীৰ কোভিড পজিটিভ ওলাইছিল তাৰপিছতে এই কমপ্লেক্সটো কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছিল, কিন্তু অতি আচলতে পৰিতাপৰ কথা, অতি আচলতে দুৰ্ভাগ্যৰ কথা যে যি এই পিনাকল ডায়েগনষ্টিক যি লেব আছে সেই লেবটো আমি জানিব পৰা মতে অভিযোগ উঠা মতে এইটো 19 তাৰিখলৈকে এই 19 জুলাইলৈকে এই লেবটো খোলা আছিল আৰু অগণন লোকৰ আচলতে ইয়ালৈ সমাৱেশ হৈছিল, আনকি গৰ্ভৱতী মহিলাও ইয়ালৈ সমাৱেশ ঘটিছিল আৰু এই ঘটনাই বিশ্বনাথ চাৰিআলিত আচলতে যে সামাজিক সংক্ৰমণ এই যি লেব এই লেবটোৰ পৰা আচলতে সংঘটিত হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে, কিয়নো লেবটোৰ এই যি দুজন লেবৰেটৰী টেকনিচিয়ান তেওঁলোকে বিভিন্ন আচলতে ৰোগীৰ তেওঁলোকে তেজৰ নমুনাকে আদি কৰি বিভিন্ন নমুনা তেওঁলোকে সংগ্ৰহ কৰাৰ উপৰিও তেওঁলোকে বিভিন্ন ৰোগীৰ ঘৰলৈ গৈও তেওঁলোকে আচলতে তেজৰ নমুনাকে আদি কৰি বিভিন্ন নমুনা তেওঁলোকে সংগ্ৰহ কৰিছিল আৰু এই ঘটনাই বিশ্বনাথ চাৰিআলিত সামাজিক সংক্ৰমণ আৰু আচলতে অধিক কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু এই মুহূৰ্তলৈকে আমাৰ হাতত যি খবৰ আহিছে এই যি দুজন যি লেবৰেটৰী টেকনিচিয়ান সেই তেওঁলোকক ইতিমধ্যেই বিশ্বনাথ চাৰিআলিৰ যি অসামৰিক চিকিৎসালয় কোভিড হাস্পতালত তেওঁলোকক আচলতে ইতিমধ্যে ভৰ্তি কৰা হৈছে আৰু এই আৰু তেওঁলোকৰ সতে কোন কোন আচলতে সংস্পৰ্শলৈ আহিছিল কোন কোন ৰোগী সংস্পৰ্শলৈ আহিছিল
তার তার আসলে বৃত্তান্ত লই থকা হয়েছে আর যান সংখ্যক রোগী সংস্পর্শলে আছে সেই সকল আসলে যলে পরীক্ষা সব সংগ্রহ করা হব বলে জানিপরা গেছে। তারপর এই যাণিজ্যিক কমপ্লেক্স আপনাদের দেখিছে আর পি প্লাজা, এই আর পি প্লাজাত আরও আসলে বহু কেটা আসলে কার্যালয় আছে। সোলা ফাইন্যান্স নামৰ এটা প্রতিষ্ঠানের ইয়াত কার্যালয় আছে আর তার ইয়ার তলর মহলত বিভিন্ন আসলে বাণিজ্যিক ব্যবসায়িক কেন্দ্র আসলে আর এই যেন্দ্র এই কেন্দ্রের বিভিন্ন লোক আসলে কোভিডের দ্বারা আক্রান্ত হওয়ার সম্ভাবনা প্রকট হয়ে পড়েছে আর ইয়াকে দেখা গেছে। ধন্যবাদ জানাইছো।